নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ মই মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে, ময়ো ভালে কুশলে আছোঁ। আজি জগতগুৰু শ্ৰী শ্ৰী মাধৱদেৱৰ তিথি উপলক্ষে তেখেতলৈ সেৱা জনাই তেখেতৰ এটি বৰগীত পৰিৱেশন কৰিব ওলাইছোঁ। আশা কৰোঁ আপোনালোকে শুনি ভাল পাব, আৰু যদিহে মোৰ বৰগীতটো শুনি ভাল পায় মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু ইয়াৰ উপৰিও বৰগীতটি পৰিৱেশন কৰোঁতে অকস্মাতে যদি তাল, লয়, মান আদি ভুল হয় আশা কৰোঁ আপোনালোকে ক্ষমা কৰি দিব আৰু ভুলসমূহ শুধৰাই দিব বুলিও আশা থাকিলে। তেতিয়াহ'লে আহকচোন বৰগীতটি আৰম্ভ কৰোঁ। পৰিৱেশন কৰিবলৈ ওলোৱা বৰগীত ভাগৰ ৰাগ কেদাৰ ৰসত তাল। Mm-hmm.